নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আপোনালোক আটাইকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে বৰালি মাছেৰে বনোৱা এটি ধুনীয়া ৰেচিপি লৈ আহিলোঁ। ৰেচিপিটো অলপ বেলেগকৈ বনোৱা হৈছে। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাব আৰু শেষত ধুনীয়া কমেণ্ট এটা কৰিবলৈ নাপাহৰিব। আৰু ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে তেন্তে বন্ধু বান্ধৱী আৰু পৰিয়ালৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু ৰেচিপিটো কিদৰে বনালোঁ আৰু কেনেকৈ বনালোঁ আপোনালোকে সম্পূৰ্ণ শেষলৈকে চাব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। কেৰাহী এটাত প্ৰথমতে পিঁয়াজ দি দিব। তাৰপিছত মিহি মিহিকৈ কটা বিলাহী এটা দিব। নহৰু এচামুচ দিব খুন্দি লোৱা আৰু দৈ দিব। জিৰা গুড়ি, ধনিয়া গুড়ি, কাশ্মীৰী ৰেড চিলি পাউডাৰ, মিট মছলা আধা চামুচকৈ দি দিব আৰু গৰম মছলা আধা চামুচ দি দিব। সোৱাদমতে নিমখ, হালধি গুড়ি আৰু মিঠাতেল 4 চামুচমান দি দিব। তাৰপিছত আটাইখিনি ভালকৈ মিহলাই ল'ব। এতিয়া বৰালি মাছ 4 পিচ দি দিব। আপোনালোকে ইয়াতে যিকোনো মাছ ব্যৱহাৰ কৰিব পাৰিব। মাছ কেইপিচ দিয়াৰ পিছত মছলাৰ সৈতে ভালকৈ হাতেৰে সানি ল'ব। আপোনালোকে যদি এই পদ্ধতিত বনোৱা নাই এবাৰ নিশ্চয় বনাই খাই চাব। এতিয়া কেৰাহীটো গেছৰ ওপৰত উঠাই দিব আৰু গেছৰ জুই অন কৰি ঢাকনিখন লগাই দিব 5 মিনিটৰ কাৰণে। 5 মিনিট পিছত ঢাকনিখন গুচাই ল'ব আৰু মাছ কেইপিচ লুটিয়াই দিব। এতিয়া তাত অলপমান পানী দি দিব। পানীখিনি দি ভালকৈ মিহলাই ল'ব। তাৰপিছত পুনৰ ঢাকনিখন লগাই দিব 10 মিনিটৰ কাৰণে। এয়া 10 মিনিট পিছত মাছখিনি দেখিবলৈ ঠিক এনেকুৱা ধৰণৰ হ'ব। পুনৰ মাছখিনি অলপমান লৰাই দিব। এতিয়া তাত কেঁচা জলকীয়া 2টা কাটি দি দিব আৰু ধনিয়া পাত দি দিব। দি পুনৰ 5 মিনিটমান সময় উতলাব লাগিব। গেছৰ জুই কমত ৰাখি উতলাব লাগিব। 5 মিনিট উতলাৰ পিছত এয়া মাছৰ ৰেচিপি ৰেডি হৈ যাব। গেছৰ জুই নুমুৱাই দিব আৰু নমাই আপোনালোকে এই ৰেচিপিটো ভাতৰ লগত পৰিৱেশন কৰিব। মোৰ এই মাছৰ ৰেচিপিটো চাই যদিহে আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো যিসকলে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি লোৱা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈ আহিলোঁ। ধন্যবাদ।